নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ ৰাখিব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ বাইছ জুন শনিবাৰ বা আহাৰ মাহৰ সাত তাৰিখৰ পৰা আৰম্ভ হৈছে অম্বুবাচী এই যাত্ৰা আৰম্ভ হৈছে ৰাতিপুৱা ছয় বাজি পঁয়ত্ৰিছ মিনিটৰ পৰা এই যাত্ৰাকে কোৱা হয় অম্বুবাচী প্ৰবৃত্তি এই অম্বুবাচী থাকিব অহা পঁচিছ জুন বা দহ আহাৰ মঙ্গলবাৰে ৰাতি ন বাজি আঠ মিনিট পৰ্যন্ত শাস্ত্ৰ অনুসৰি এই সময়ক কোৱা হয় অম্বুবাচী নিবৃত্তি আজিৰ ভিডিঅ'টোৰ যোগেদি আমি জানিম যে কি কি নিয়ম আমি পালন কৰিব লাগিব এই অম্বুবাচীৰ সময়ত আৰু শাস্ত্ৰত কোৱা কিছুমান কাম আমি কেতিয়াও কৰিব নালাগে বা কি কি কাম আমাক কৰাৰ ক্ষেত্ৰত মানা কৰা হৈছে ভিডিঅ'টো মনোযোগ সহকাৰে শেহলৈকে চাব তেতিয়াহে আপোনালোকে সুন্দৰভাৱে বুজি পাব আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব প্রত্যেক বছরে আহার মাহর আর্দ্র নক্ষত্রত সূর্যদেব প্রথম পক্ষত অবস্থান কৰে মহাজাগতিক ঘটনাত দেখি পোৱা যায় যে পৃথিবী যেতিয়া সূর্য মিথুন রাশি মৃগশীরা নক্ষত্যত অবস্থান কৰে সেই সময়ৰ পৰা অম্বুবাচী প্রবৃত্তির গণনা কৰা হয় এই তিনিদিনৰ পিছত এই প্রবৃত্তি অন্ত পড়ে ইয়াক কোৱা হয় অম্বুবাচী নিবৃত্তি অম্বুবাচী শব্দটো সংস্কৃত শব্দৰ পৰা অনা হৈছে ইয়াৰ অর্থ হল অম্বু প্লাস বাসি। অম্বু শব্দৰ অৰ্থ হ'ল পানী আৰু বাচি শব্দৰ অৰ্থ হ'ল বৃদ্ধি যেতিয়া প্ৰচুৰ বৰষুণৰ ফলত ধৰিত্ৰী মাহ ঠাণ্ডা হৈ পৰে আৰু নৱ ৰূপত বীজ পালনৰ কাৰণে সাজু হৈ পৰে বা বীজ ৰোপণৰ কাৰণে সাজু হৈ পৰে ইয়াকে কোৱা হয় অম্বুবাচী যেতিয়া সূৰ্য আহাৰ মাহৰ যি সময়ত মিথুন ৰাশিৰ আৰ্দ্ৰ নক্ষত্ৰৰ প্ৰথম পোহৰত গমন কৰে সেই সময়ৰ পৰাই ধৰিত্ৰীমা ঋতুমতী হ'বলৈ ধৰে এই তিনিদিনত মাটিখন্দা কাম কেতিয়াও কৰা নহয় যেনেকৈ ঋতুমতী মহিলাইহে সন্তান জন্ম দিব পাৰে তেনেধৰণে অম্বুবাচীৰ পিছতেই ধৰিত্ৰীমা সেউজীয়া হৈ পৰে আৰু স্বচ্ছ শ্যামলা হৈ পৰে প্ৰচলিত বিশ্বাস অনুসৰি ঋতু হোৱাৰ সময়ত মহিলাসকলক পবিত্ৰ বুলি মনা নাযায় তেনেধৰণে এই সময়ত ধৰিত্ৰী মাও অপবিত্ৰ হৈ পৰে সেইকাৰণে এই তিনিদিনত সাধু ব্ৰহ্মচাৰীসকল আৰু বিধৱাসকলে মাটিত ভাত বনাই কেতিয়াও নাখায় এই তিনিদিনত তেওঁলোকে ফল মূল খাই জীৱন অতিবাহিত কৰে শাস্ত্ৰৰ অনুসৰি অম্বুবাচীৰ সময়ত কিছুমান কাম কৰাটো উচিত নহয় এই অম্বুবাচীৰ সময়ত দেৱী দৰ্শনত বাধা কৰা আছে বা বাধা দিয়া আছে এই সময়ত কামাখ্যা মন্দিৰৰ দুৱাৰ বন্ধ কৰি দিয়া হয় বহুলোকে প্ৰশ্ন কৰে যে এই সময়ত ঘৰত থকা দেৱ দেৱীৰ পূজা কৰিব পৰা যাবনে নাই আৰু চাকি বন্তি আৰু শংখ বজাব পৰা যাবনে নাই এই কামসমূহ আমি দৈনন্দিনভাৱে কৰি থাকোঁ সেইকাৰণে এই অম্বুবাচীৰ সময়ত এই কামবোৰ আমি অতি সুন্দৰভাৱে কৰিব পাৰিম আৰু সকলো কামেই আমি সুন্দৰকৈ কৰিব পাৰিম ইয়াৰ ভিতৰতো এনে কিছুমান কাম আছে যি কাম আমাক আমাক কৰা শাস্ত্ৰৰ মতে মানা কৰা হৈছে দৈনিক বুজা কৰাৰ সময়ত যে আপোনালোকে মন্ত্ৰ উচ্চাৰণ কৰে সেই মন্ত্ৰ আপোনালোকে উচ্চাৰণ নকৰিব এই অম্বুবাচী চলি থকাৰ সময়ত কেৱল ধূপ আৰু আপোনালোকে চাকি জ্বলাব যদি কিবা গুৰু মন্ত্ৰ আপোনালোক জাপ কৰে তেনেহ'লে সেই মনটো আপোনালোকে নিশ্চয় জাপ কৰি থাকিব পাৰিব মনৰ আশা পূৰণৰ কাৰণে আপোনালোকে যি পূজা কৰে বা যি পূজাই মনৰ আশা পূৰ্ণ কৰোৱাই যেনে ব্ৰত ৰখা সত্যনাৰায়ণ পূজা বা প্ৰবৃত্তি পূজা এনে পূজা অম্বুবাচীৰ সময়ত আপোনালোকে কৰাটো উচিত নহয় ইয়াক মানা কৰা হৈছে শাস্ত্ৰৰ অনুসৰি ইয়াৰ বাহিৰেও এই সময়ত কোনো শুভ কাম আমি কৰিব নালাগে বা কোনো মাংগলিক অনুষ্ঠান ঘৰত অনুষ্ঠিত কৰিব নালাগে যেনে ঘৰত প্ৰৱেশ কৰা বিবাহ বা ঘৰ কিবা নতুনকৈ সজোৱা এনে কাম আমি ঘৰত কেতিয়াও কৰাটো উচিত নহয় এই অম্বুবাচীৰ সময়ত এই সময়ত কোনো ধৰণৰ কৃষি কাম কৰা নহয় এই সময়ত গাঁত খন্দা বা গছপুলি ৰোৱা কামো কৰাটো মানা কৰা হৈছে এই সকলো কাম কেতিয়াও আমি কৰিব নালাগে শাস্ত্ৰৰ মতে ইয়াক বহু অশুভ বুলি মনা গৈছে বা অম্বুবাচীৰ সময়ত কেতিয়াও আমি এনেধৰণৰ কাম কৰিব নালাগে এই সকলো কামক কৰ্ম্ৰ কাম বুলি কোৱা হয় শাস্ত্ৰৰ অনুসৰি এই কামসমূহ অম্বুবাচীত কৰাটো মানা কৰা হৈছে শাস্ত্ৰ অনুসৰি অম্বুবাচীৰ সময়ত মা দুৰ্গাৰ যিকোনো ৰূপৰ পূজা কৰাটো মানা কৰা হৈছে আপোনালোকৰ ঘৰত যদি মা দুৰ্গাৰ যিকোনো ৰূপৰ মূৰ্তি আছে তেনেহ'লে আপোনালোকে সেই মূৰ্তিৰ কেতিয়াও পূজা নকৰিব মা কালী মা দুৰ্গা মা লক্ষ্মী মা সৰস্বতী এনেধৰণৰ পূজা আপোনালোকে কেতিয়াও নকৰিব তেওঁলোকৰ ওপৰত আপোনালোকে এখন ৰঙা কাপোৰ দি ঢাকি ৰাখিব এই অম্বুবাচী অন্ত হোৱা নোহোৱালৈকে আপোনালোকে সেই মূৰ্তিৰ পৰা সেই কাপোৰ কেতিয়াও নতৰাব আৰু সেই মূৰ্তিত আপোনালোকে কেতিয়াও স্পৰ্শ নকৰিব অম্বুবাচী অন্ত হোৱাৰ লগে লগে সেই মূৰ্তিৰ পৰা আপোনালোকে ৰঙা কাপোৰ গুচাই সুন্দৰকৈ আপোনালোকে স্থান ধুই তাৰপিছত মাক স্থাপন আকৌ নতুনকৈ কৰিবলৈ চেষ্টা কৰিব আৰু মাৰ সন্মুখত আপোনালোকে গাখীৰ আৰু আম ধান কৰিব ইয়াক বহু শুভ বুলি মনা যায় ইয়াৰ পিছত আপোনালোকে গোটেই ঘৰত আপোনালোকে গংগাজল ছটিয়াই ঘৰখন পবিত্ৰ কৰি লোৱাৰ পিছত দৈনন্দিন ভাৱে আকৌ দৈনিক পূজা কৰিব পাৰিব আপোনালোকে হয়তো এই ভিডিঅ'টোৰ যোগেদি আপোনালোকে সুন্দৰভাৱে বুজি পালে কিবা অসুবিধা পালে নিশ্চয় মোক তলত কমেণ্ট কৰি জনাব তেনেহ'লে আজিলৈ নমস্কাৰ